কিনা দানা ব্যৱহাৰ নকৰাকৈ এনেকুৱা শকত গাহৰি বনাইছে এখন ফাৰ্মত। আজি তালৈ গৈ আছোঁ মানে, গতিকে চাই থাককচোন শেষলৈকে। এই দুজনী হেমচিয়াৰ হয়। দা গাভিনী ন দুইজনী? গাভিনী? অঁ, এই কেইমাহ হ'ল? দুমাহ। বাকী হেৰিটো পাঠা ন? এজনী কিমান দিন হ'ল? এজনী কেইমাহ হ'ল বাৰু? এজনী জগিবই ন? এইজনী কি জাতৰ আমাৰ আপোনালোকৰ? হেমচিয়াৰ। অঁ, এইজনে গাহৰি ফাৰ্মাৰজন, মালিকজন এইজনে। কথা ক'বলৈ অকণমান লাজ কৰিছে বাৰু, একো নাই। এইজনী কি হেমচিয়াৰ ন? এই দানা কি কি দিয়ে আপুনি? অঁ অঁ, মানে কচু, চাউল, ধানৰ গুড়া এইবিলাকে আৰু। বেলেগ কিবা এই কিনিবলৈ যে পায় যিটো ফিড, সেইটো নোখোৱাই নেকি? মানে প্ৰয়োজন হ'লেহে খুৱায়, এনেই নোখোৱায়। মানে খৰচটো কমাই ৰাখে আৰু ন? এনে তাৰ পৰাতো আপোনাৰ ৰিজাল্টটো একো বেয়া নাহে চাগে? বেয়া নাহে ন? বাকী সেইফালে দুখন ফাৰ্ম দেখা পাইছোঁ, আপোনালোকৰ নে? ব্ৰইলাৰ? মানে ব্ৰইলাৰো চলাই আছে, গাহৰিও চলাই আছে? হয়। অকলে? মানে লগত এজন থাকে সহায়কাৰী হিচাপে ন? ব্ৰইলাৰ আৰু গাহৰি একেলগে? ফাৰ্মখনৰ এড্ৰেছটো মই দি দিছোঁ। ফাৰ্মখন আপোনাৰ আমাৰ হোজাই ডিষ্ট্ৰিক্টে পৰে। এইটো দাদা কি জেগা কয় গাঁওখনৰ নাম? ৩ নং কাকি গোপালপুৰ ন? এনেই পোৱালিকেইটা মেচিয়ৰ্ড কেতিয়ালৈ হ'ব? আজি 5 দিনমান হৈছে, 3মাহমান লাগিব। 3মাহমানত আপুনি মানে বেচিব পৰা যাব? ভিডিঅ'টো যিসকলে চাই আছে, যদি পোৱালি যদি লাগেও পিছত মেচিয়ৰ্ড হ'লে বাৰু মই জনাম বাৰু। যদি আগতীয়াকৈ যোগাযোগ কৰিব বিচাৰে, তেতিয়া মই তলত কণ্টেক্ট নাম্বাৰটো দি দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব। এয়া দানা দিছে, আপোনালোকে দেখা পাইছে, চাই লওক। পুৰা নুদুকা গাহৰি। কিনা দানা নোখোৱাকৈ এনেকৈ নুদুক বনোৱা মই আজিহে দেখিছোঁ ইয়াত, ফাৰ্ষ্ট টাইম। যিসকলে ফেটাৰিং কৰি আছে সেইসকলৰ কাৰণে কিন্তু এই ছিষ্টেমটো ভাল হ'ব চাগে দেই। মানে মাংসৰ কাৰণে যিসকলে পুহি আছে সেইসকল। গাহৰিকেইটাৰ চেহেৰাটো কিন্তু ভাল পাইছোঁ। দাদা এইফালে যে মাটি যে তুলি আছে, এই মাটি কি গাহৰি গঁৰাল নে? অঁ অঁ, মানে বাৰিষাৰ কাৰণে মানে আপুনি বন্ধ কৰি ৰাখিছে মানে? ফাৰ্মখন আৰু ডাঙৰ কৰিব মানে। বাকী গাহৰিত আপোনাৰ লাভ লোকচানৰ বিষয়টো কওকচোন অলপ। লছ বুলিবলৈ নাই, লাভেই হয়। লাভেই হয় ন? মানে লছ বুলিবলৈ নাই আৰু। মানে ভালকৈ যদি আপোনালোকে মেনেজমেণ্ট কৰে, তে লছ বুলিবলৈ আপোনালোকৰ নাই বুলি কৈছে। গাহৰিত বিশেষকৈ লছ নহয়, লাভেই হয়। আৰু আপোনালোকে গম পায় যে কষ্টিঙো খুব কম। কিনা দানা নোখোৱাই বুলি কৈছে তেওঁ। কিনা দানা নোখোৱাই যদিও বোলে ৰিজাল্ট ভালেই। বাকী পাঠাটো মই ভালকৈ দেখুওৱা নাই বাৰু, পাঠাটো মই দেখাই আছোঁ আপোনালোকক। এইটো ৰুমত ছাৰ্ভিচ দিয়াৰ কাৰণে পাকা নাই কৰা এইটো ৰুমত। সেইটোৱে পাঠাটো। গাহৰি গঁৰালটো তেওঁ যেনে তেনে বনাই ৰাখিছে বৰ্তমান।
পইচা পাতিও চাগে অলপ অসুবিধা চাগে। আৰু 3খন ফাৰ্ম চলাই আছে যেতিয়া, সিফালে ব্ৰইলাৰ ফাৰ্ম আপোনালোকে দেখা পায় যে ব্ৰইলাৰ ফাৰ্মো চলাই আছে, এইফালে গাহৰি। মানে মোৰ এটা আইডিয়া, এনেকৈ যদি এতিয়া কিমান ধুনীয়া মাটি চাওক, হয়নে? কিমান ধুনীয়া মাটি। আমাৰ গাঁৱলীয়া যিবিলাক ল'ৰা দামুৰি আছে এনেই থকা, বাহিৰলৈ নগৈ এনেকৈ কুটুক কাটাকৈ এনেকৈ কৰিও ধুনীয়াকৈ চলি থাকিব পাৰে নহয় জানো? ঘৰখনো পাই থাকিলে আৰু লগতে এইফালে ব্যৱসায়টো ধুনীয়াকৈ আগবাঢ়ি গৈ থাকিলে, হয়নে বাৰু? তো বাহিৰত যোৱা, আচলতে বাহিৰত যোৱাতকৈ এইটোৱে বেছি ভাল বুলি মই ভাবোঁ। মন দি কৰিব লাগিব, কথাটো হয়। মানে যিটো কাম কৰা যায় যদি অলপ গুৰুত্ব সহকাৰে লোৱা যায়, বিশেষ বেয়া নহ'ব। এতিয়াও চাওক, কেৰেলা চেৰেলাত থাকেগৈ, ক'ৰবাত বেংগলোৰ থাকেগৈ কোনোবা, হয়নে? সেইবিলাক জেগাত নগৈ এনেকৈয়ে ধৰি লওক আমাৰ যিবোৰ অসমীয়া ল'ৰা আছে বা আমাৰ হিন্দু মানুহ আছে, এনেকৈ ধুনীয়াকৈ ধৰি লওক ফাৰ্ম চাৰ্ম খুলি পেলাই এনেকৈ, বেয়া নহয়তো, লাভ হয়তো। মুঠতে একেবাৰে শেষত এটাই ক'ব বিচাৰোঁ, এনেই থাকিব নালাগে, মুঠতে কিবা এটা কৰিব লাগে, কিবা এটা কৰি থাকিব লাগে মুঠতে, সেইটোৱে আৰু।